মই কিছুমান আপোনালোকক স্বাগতম জানাইছো আজি নগা টেঙা আচাৰ থলো কিদৰে থৈছে তাকে দেখাব লৈছো চাহকচোন এখিনি নগা টেঙা 2 কেজি লৈছো আধা পকা নগা টেঙা আচাৰ থব কাৰণে লৈছো টেমা এনেদৰে ভৰাই লম নিমখ দি লৈছো নিমখখিনি ভালদৰে মিহলি কৰি এনেদৰে তিনি নিশা নিমখত তিয়াই ৰাখিম ৰ'দত টেঙাখিনি মেলি পানীখিনি নিয়ৰ হ'বলৈ দিছোঁ বহুত সময় ৰ'দত দি নথওঁ অকল পানীখিনিহে নিয়ৰ হ'বলৈ দিম মেথি ধনিয়া জিৰা জলকীয়া পাউডাৰ কাশ্মীৰি জলকীয়া হয় এইখিনি তাৰপিছত সৰিয়হ এইখিনি ঘৰতে পিচি লোৱা ভূত জলকীয়া হয় এনেদৰে শুকুৱাই লৈছোঁ ভূত জলকীয়া মেথি ধনিয়া আৰু জিৰা এই তিনিবিধ মিহলি কৰি ভাজি লৈছোঁ 8-10 মিনিট সময় মিডিয়াম গেছত ভাজিলে হৈ যাব আৰু ধনিয়াটো যেতিয়া হেঁচি দিওঁ তেতিয়া খৰখৰীয়া হৈ ভাঙি যায় এতিয়া সুন্দৰকৈ হৈ গ'ল এইখিনি পিচি ল'ব পাৰিম এতিয়া সৰিয়হখিনি বেলেগকৈ ভাজি লৈছোঁ মিহলি কৰি ভজা নাই একেবাৰে কম গেছত ভাজিছোঁ এইখিনি পিচি ললোঁ মছলাখিনি আৰু সৰিয়হ এতিয়া তেলখিনি গৰম কৰি ল'ম চৈধ্য মিনিট লাগিলে এইখিনি গৰম হ'বলৈ গেছটো নুমুৱাই ল'লোঁ এতিয়া গেছটো নুমুৱাই এই তেলখিনি গৰম হৈ থাকোঁতে নিমখ অলপ দিম নিমখ ইমানো বেছি নিদিওঁ কাৰণ নগা টেঙাখিনি আগতে নিমখত তিয়াই থ'লোৱে এইখিনি পানী নিয়ৰ হ'বলৈ দিলোঁ নিয়ৰ হোৱাৰ পাছত ঠাণ্ডা হোৱা তেলখিনি ঢালি দিম জিৰা মেথি আৰু ধনিয়া মিক্স এইখিনি সৰিয়হ গুড়ি পিচি লোৱা সৰিয়হ এইখিনি
ভূত জলকীয়া গুড়ি, এইখিনি জলকীয়া গুড়ি দিছোঁ যেতিয়া আৰু অন্য জলকীয়া নিদিলেও হ'ব। এইখিনি ৰঙৰ কাৰণে দিছোঁ। এইখিনি সম্পূৰ্ণ হৈ গ'ল মিক্স কৰি। এতিয়া এইখিনি কণ্টেইনাৰত ভৰাই ৰাখিব পাৰিম। কণ্টেইনাৰ ভৰোৱাৰ পাছত ৰ'দত দি দি খাব পাৰিম এইখিনি। আজি যদি ভিডিওটো চাই ভাল পালে তেন্তে কমেন্ট কৰি জনাব, লগতে ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।